আদৰ্শৰ যুজত তছ নছ গণতন্ত্ৰ ত্ৰিপুৰাৰ পৰা তামিলনাডুলৈ তামিলনাডুৰ পৰা উত্তৰ প্ৰদেশলৈ বিয়পিছে ৰাজনৈতিক হিংসাৰ জুই দুদিনত চুৰমাৰ মহান মনীষীৰ পাঁচটা প্ৰতিমূৰ্তি ত্ৰিপুৰাৰ দুঠাইত উফৰিল লেনিনৰ মূৰ্তি তামিলনাডুত ভাঙিল তামিল আইকন পেৰিয়াৰৰ মূৰ্তি উত্তৰ প্ৰদেশৰ মৃত দুষ্কৃতিকাৰীয়ে ভাঙিলে আম্বেদকাৰৰ মূৰ্তি পশ্চিমবংগত শ্যামাপ্ৰসাদ ৰায়ৰ মুখত সানিলে কলাচিয়াহী ত্ৰিপুৰাৰ ভিন্ন ঠাইত ৰাজনৈতিক হিংসা কঠোৰ হাতেৰে হিংসা প্ৰতিহত কৰাৰ নিৰ্দেশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উত্তৰ পূবৰ বামপন্থীৰ দুৰ্গত গেৰুৱা দলৰ সদম্ভ প্ৰৱেশৰ লগে লগে ক্ষমতাৰ ৰাগীত উতলা হৈ পৰিছে একাংশ দলীয় সমৰ্থক লেনিনৰ পিছত দুষ্কৃতিকাৰীৰ কোপত পৰিল দ্ৰাবিড়িয়ান নেতা সমান অধিকাৰ আন্দোলনৰ পৃষ্ঠপোষক পেৰিয়াৰ ই ভি ৰামাস্বামী আৰু ভাৰতীয় সংবিধান প্ৰণেতা বি আৰ আম্বেদকাৰ ত্ৰিপুৰাত বিজেপিৰ ঐতিহাসিক জয়ৰ পিছতেই সোমবাৰৰ নিশাৰ পৰা আৰম্ভ হৈছিল হিংসাত্মক ঘটনাৰ জোৱাৰ দক্ষিণ ত্ৰিপুৰাৰ চাপৰুম আৰু বেলনিয়াত একাংশ দুষ্কৃতিকাৰীয়ে ভাঙিছিল লেনিনৰ মূৰ্তি মঙলবাৰে নিশা ঘটনাৰ পুনৰাবৃত্তি ঘটিল তামিলনাডুত তামিলনাডুৰ তিৰুপাতি চহৰত থকা দ্ৰাবিড়িয়ান নেতা পেৰিয়াৰ ই ভি ৰামাস্বামীৰ প্ৰতিমূৰ্তি ভাঙিলে একাংশ দুষ্কৃতিকাৰীয়ে তামিলনাডুৰ বিজেপি নেতা এইচ ৰাজাৰ এটা ফেচবুক পোষ্টেই উচতনি যোগাইছিল এই সমগ্ৰ কাণ্ডটোৰ ৰাজাই লিখিছিল লেনিন কোন লেনিন আৰু ভাৰতৰ সম্পৰ্ক কি ত্ৰিপুৰাত লেনিনৰ মূৰ্তি আঁতৰোৱা হ'ল তামিলনাডুত হয়তো ৰামাস্বামীৰ মূৰ্তি সহায় দিয়া হ'ব পাৰে এই পোষ্টটোৱে তীব্ৰ বিতৰ্কৰ সৃষ্টি কৰাৰ পিছতেই ৰাজাই ডিলিট কৰিছিল নিজৰ ফেচবুক পোষ্ট কিন্তু জ্বলিব লগা জুই জ্বলিলেই পেৰিয়াৰৰ মূৰ্তি ভঙা ঘটনাই দেশ উত্তাল কৰাৰ সময়তে বিজেপি নেতা মথুৰামনসহ দুজনক গ্ৰেপ্তাৰ কৰিছে তামিলনাডু আৰক্ষীয়ে হিংসাত্মক ঘটনা ইমানতে সীমাবদ্ধ হোৱা নাই কইম্বাটুৰত দুৰ্বৃত্তই নিক্ষেপ কৰে এটা পেট্ৰল বোমা উত্তৰ প্ৰদেশৰ মিৰুটত দুৰ্বৃত্তই ভাঙিলে আম্বেদকাৰৰ প্ৰতিমূৰ্তি চি পি আই এমৰ অভিযোগ ত্ৰিপুৰা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছৰ পৰাই হিংস্ৰ হৈ পৰা বিজেপি আৰু আই পি এফ টিৰ লোকে ত্ৰিপুৰাৰ 225টাৰো অধিক ঠাইত সংঘটিত কৰিছে হিংসাত্মক ঘটনা আঘাতপ্ৰাপ্ত হৈছে 520 চি পি আই এম কৰ্মী 1745টা বাসগৃহত সংঘটিত হৈছে আক্ৰমণ লুটপাতৰ ঘটনা লণ্ড বন্ধ কৰিছে 535টা চি পি আই এমৰ কাৰ্যালয় ইফালে শাসকীয় দলৰ সমৰ্থকৰ তাণ্ডৱৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ গৈ বিজেপি নেতা তথা জনসংঘৰ প্ৰতিষ্ঠাপক শ্যামাপ্ৰসাদ মুখাৰ্জীৰ মুখত কলা ৰং সানিলে পশ্চিমবংগৰ একাংশ ছাত্ৰই এই ঘটনা সন্দৰ্ভত গ্ৰেপ্তাৰ হৈছে অভিযুক্ত 7 ছাত্ৰ ক্ৰমবৰ্ধিত হিংসাত্মক ঘটনাত উদ্বেগ প্ৰকাশ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে মূৰ্তি ভঙা কাৰ্যক কঠোৰ ভাষাৰে গৰিহণা দিছে ইয়াৰ লগে লগে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙক কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰী মোদীয়ে দেখে কিছু ভি মহাপুৰুষ কি ষ্টেচু কো তোড়া জানা ইছক কভি ভি জাষ্টিফাই নাই কিয়া জা সকতা জো কুছ ভি ঘটনায়ে কুছ হুই হ্যায় বহুত হি দুখদ হ্যায় বহুত হি দুৰ্ভাগ্যপূৰ্ণ হ্যায় আৰু ইছ সম্বন্ধ মে হামাৰি হোম মিনিষ্ট্ৰি নে এক এডভাইজৰী ভি জাৰি কি হ্যায় और इतना ही नहीं बल्कि हमारी पार्टी के राष्ट्रीय अध्यक्ष ने भी कहा है कि यदि कोई भी किसी के संबंध में कोई शिकायत यदि मिलेगी तो आवश्यक कार्रवाई भी की जाएगी और मैं सभी राजनीतिक पार्टियों से भी अपील करना चाहता हूँ ब्यूरो रिपोर्ट न्यूज़ 18 नॉर्थ ईस्ट